নমস্কাৰ। আচলতে চাওক, যোৱা ৰাতি ছ'চিয়েল সামাজিক মাধ্যমত মই শুনিবলৈ পাইছোঁ আমাৰ সাংবাদিক তথা আমি সংবাদ মাধ্যমক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি আমি সন্মান কৰোঁ আৰু কৰিয়ে আছোঁ। এই আমাৰ যোৱা ৰাতি অৰূপ কুমাৰ দে VTR-ৰ EM তেখেতৰ সংগোপংগই মানে আমাৰ সংবাদ মাধ্যম কৰ্মী সঞ্জয় ৰয়ক ভাবুকি তথা হত্যাৰ ভাবুকি দিছে। এই সাংবাদিকজনক এনেধৰণৰ ব্যৱহাৰ মানে ফোনত ধমকি দিয়াৰ আমি বড়োলেণ্ড ছাত্ৰ সন্থা তথা চমুকৈ BSU-ৰ ফালৰ পৰা তীব্ৰ গৰিহণা আৰু ধিক্কাৰ দিছোঁ। লগতে আমি কোকৰাঝাৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক শ্ৰীযুত পানেশ্বৰ সিং ছাৰক ইয়াৰ উচিত তদন্ত কৰি মানে দোষীক অধিক শাস্তি বিহাব লাগে। লগতে আজিৰ দিনত চাওক, যি পৰিৱৰ্তনগামী চৰকাৰ, এই চৰকাৰৰ দিনত সাংবাদিক বন্ধুসকলে সুৰক্ষিত নহয়। তেনেহ'লে আমি সাধাৰণ জনতা তথা আমি ছাত্ৰসকলে কেনেকৈ ইয়াৰ মানে আমি সুৰক্ষিত হ'ম? আজি আমাক যি বাক স্বাধীনতা এইটো আমি হেৰাই গৈছোঁ, এনেকুৱা আমাৰ অনুভৱ হৈছে। কাৰণ এজন সাংবাদ মাধ্যমৰ লগত জড়িত থকা সাংবাদিক বন্ধুক এনেদৰে মানে ধমকি গালি দিয়াৰ ইয়াৰ আঁৰত কোন আছে, এইটোও ইনভেষ্টিগেশ্যন কৰিব লাগে আৰক্ষী অধীক্ষক মহোদয়। লগতে আমি সৌহৃদিনো সংবাদ মাধ্যমত দেখিছোঁ UPPL-ৰ এজন ইহঁতৰ সভাপতি, তেখেতেও আমাৰ ধন দাবী, এজন কোনোবা শিক্ষকক ধন দাবী কৰিছে, এইটোও আমি টিভি চেনেলত সাংবাদিক মানে সংবাদত পাইছোঁ। মানে এজন শিক্ষকক অপহৰণ কৰাৰ মানে লেটাৰ দিছে, তেওঁৰ ল'ৰাক অপহৰণ কৰিব নহ'লে টকা দিয়ক, এইবিলাক UPPL-ৰ নেতা। এনেকৈ যদি UPPL BJP নতুন চৰকাৰখনে যদি আমাৰ জনসাধাৰণক এনেকৈ মানে দম দি থাকে, ধমকি দি থাকে, এইবিলাক কোনোপধ্যে আমি মানি ল'ব নোৱাৰোঁ। আৰু মই এইটোৱে আমাৰ কোকৰাঝাৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সুৰজিৎ সিং পানেশ্বৰক অনুৰোধ জনাম, ছাৰ অতি সোনকালে এই দোষীক কৰায়ত্ত কৰি অধিক শাস্তি বিহাব লাগে। নমস্কাৰ। আচলতে চাওক, যোৱা ৰাতি ছ'চিয়েল সামাজিক মাধ্যমত মই শুনিবলৈ পাইছোঁ আমাৰ সাংবাদিক তথা আমি সংবাদ মাধ্যমক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি আমি সন্মান কৰোঁ আৰু কৰিয়ে আছোঁ। এই আমাৰ যোৱা ৰাতি অৰূপ কুমাৰ দে VTR-ৰ EM তেখেতৰ সংগোপংগই মানে আমাৰ সংবাদ মাধ্যম কৰ্মী সঞ্জয় ৰয়ক ভাবুকি তথা হত্যাৰ ভাবুকি দিছে। এই সাংবাদিকজনক এনেধৰণৰ ব্যৱহাৰ মানে ফোনত ধমকি দিয়াৰ আমি বড়োলেণ্ড ছাত্ৰ সন্থা তথা চমুকৈ BSU-ৰ ফালৰ পৰা তীব্ৰ গৰিহণা আৰু ধিক্কাৰ দিছোঁ। লগতে আমি কোকৰাঝাৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক শ্ৰীযুত পানেশ্বৰ সিং ছাৰক ইয়াৰ উচিত তদন্ত কৰি মানে দোষীক অধিক শাস্তি বিহাব লাগে। লগতে আজিৰ দিনত চাওক, যি পৰিৱৰ্তনগামী চৰকাৰ, এই চৰকাৰৰ দিনত সাংবাদিক বন্ধুসকলে সুৰক্ষিত নহয়। তেনেহ'লে আমি সাধাৰণ জনতা তথা আমি ছাত্ৰসকলে কেনেকৈ ইয়াৰ মানে আমি সুৰক্ষিত হ'ম? আজি আমাক যি বাক স্বাধীনতা এইটো আমি হেৰাই গৈছোঁ, এনেকুৱা আমাৰ অনুভৱ হৈছে। কাৰণ এজন সাংবাদ মাধ্যমৰ লগত জড়িত থকা সাংবাদিক বন্ধুক এনেদৰে মানে ধমকি গালি দিয়াৰ ইয়াৰ আঁৰত কোন আছে, এইটোও ইনভেষ্টিগেশ্যন কৰিব লাগে আৰক্ষী অধীক্ষক মহোদয়। লগতে আমি সৌহৃদিনো সংবাদ মাধ্যমত দেখিছোঁ UPPL-ৰ এজন ইহঁতৰ সভাপতি, তেখেতেও আমাৰ ধন দাবী, এজন কোনোবা শিক্ষকক ধন দাবী কৰিছে, এইটোও আমি টিভি চেনেলত সাংবাদিক মানে সংবাদত পাইছোঁ। মানে এজন শিক্ষকক অপহৰণ কৰাৰ মানে লেটাৰ দিছে, তেওঁৰ ল'ৰাক অপহৰণ কৰিব নহ'লে টকা দিয়ক, এইবিলাক UPPL-ৰ নেতা। এনেকৈ যদি UPPL BJP নতুন চৰকাৰখনে যদি আমাৰ জনসাধাৰণক এনেকৈ মানে দম দি থাকে, ধমকি দি থাকে, এইবিলাক কোনোপধ্যে আমি মানি ল'ব নোৱাৰোঁ। আৰু মই এইটোৱে আমাৰ কোকৰাঝাৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সুৰজিৎ সিং পানেশ্বৰক অনুৰোধ জনাম, ছাৰ অতি সোনকালে এই দোষীক কৰায়ত্ত কৰি অধিক শাস্তি বিহাব লাগে।